এই মুহূৰ্তত এটা ব্ৰেকিং বজালি জিলা কৰ্তনক লৈ ইতিমধ্যে প্ৰতিবাদ আৰম্ভ হৈছে আন্দোলনৰ কাৰ্যসূচী আৰম্ভ হৈছে টায়াৰ জনাই প্ৰতিবাদ সাব্যস্ত কৰিছে বজালি আছুৱে ৰাজপথলৈ জনতা ওলাই আহিছে নিখাই তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে বজালি জিলাৰ প্ৰশাসনিক কাম কাজ শীঘ্ৰে আৰম্ভ কৰাৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে আপোনালোকক এই মুহূৰ্তত সেই দৃশ্য দেখুৱাইছো এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে যিহেতু শেহতীয়াকৈ যি সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে সেই সিদ্ধান্তত অসন্তুষ্টি ব্যক্ত কৰিছে এই বজালিবাসীয়ে বজালি জিলাক পুনৰ যিহেতু চৰকাৰে লৰা ধেমালি কৰিছে শেহতীয়া যি সিদ্ধান্ত সেই সিদ্ধান্ত কোনো কাৰণতে বাদি নোলোৱাৰ হুংকাৰ দিছে বজালি আছুৱে আপোনালোকক এই মুহূৰ্তত দৃশ্য দেখুৱাইছোঁ এনেধৰণে টায়াৰজনে ৰাজপথত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে বজালি আছুৱে শেহতীয়া দৃশ্য আপোনালোকক দেখুৱাইছোঁ ইফালে কাইলৈৰ পৰা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদেও আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে বিভিন্ন সভা সমিতি অনুষ্ঠিত কৰিব আৰু পৰৱৰ্তী কাৰ্যপন্থাৰ সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব মুঠৰ ওপৰত প্ৰতিবাদ ইতিমধ্যে আৰম্ভ হৈছে আকৌ এবাৰ উল্লেখ কৰিছোঁ জিলাৰ তালিকাত অন্তৰ্ভুক্ত নহ'ল বজালি তাৰ পৰিৱৰ্তে উপজিলা যি প্ৰদান কৰা হৈছে তাৰ বাবে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আছুৱে এনেধৰণে নিশাই ৰাজপথলৈ ওলাই আহিছে সাধাৰণ জনতা আহিছে আৰু প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে এই আন্দোলন অব্যাহত থাকিব বুলি হুংকাৰ দিছে ছাত্ৰ সংগঠনৰ নেতৃত্ব আপোনালোকক পুনৰ এবাৰ উল্লেখ কৰিছোঁ বজালি জিলাক লৈ যিহেতু পুনৰ লৰা ধেমালি জিলাৰ তালিকাত অন্তৰ্ভুক্ত নহ'ল বজালি উপজিলা হিচাপে চিহ্নিত হ'ব বজালি আৰু এই সন্দৰ্ভত অধিসূচনা জাৰি কৰিছিল ৰাজ্য চৰকাৰে 31 আগষ্টত বজালিক জিলা হিচাপে জাৰি কৰিছিল অধিসূচনা মুখ্যমন্ত্ৰীৰ নিৰ্দেশত বাতিল হৈছিল এই অধিসূচনা আৰু শেহতীয়াকৈ যি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সেই সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে বজালি আছু ওলাই আহিছে ৰাজপথলৈ তেওঁলোকে টায়াৰ জ্বলাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে পুনৰ বজালিক জিলা মৰ্যাদা নীতি লৈকে এই প্ৰতিবাদী কাৰ্যসূচী অব্যাহত থাকিব বুলি হুংকাৰ দিছে নেতৃত্ব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ